CITY18 not আমি পুনৰ আহিছো ৰাজ্যসভা নিৰ্বাচনৰ খবৰলৈ ৰাজ্যসভা নিৰ্বাচনত প্ৰথমজন গাদ্দাৰ হল সিদ্দিক আহমেদ এই মন্তব্য বিধায়ক অখিল গগৈ বিৰোধী প্ৰাৰ্থীক বিশ্বাসঘাতকতা কৰিছে সিদ্দিকে ভুলকৈ সংখ্যা লিখি নাকচ কৰিলে নিজৰ ভোট ৰাজ্যসভা নিৰ্বাচনৰ প্ৰথমজন গাদ্দাৰ সিদ্দিক আহমেদ এই মন্তব্য বিধায়ক অখিল গগৈ বিৰোধী প্ৰাৰ্থীক বিশ্বাসঘাতকতা কৰিছে সিদ্দিক আহমেদে ভুলকৈ সংখ্যা লিখি নাকচ কৰিলে নিজৰ ভোট মন্তব্য আগবঢ়াইছো অখিল গগৈ এতিয়া লৈকে গাদ্দাৰ নম্বৰ 1 2 ওলাই গ'ল ধিক্কা দিবলৈ কোনো ভাষা নাই গাদ্দাৰ নম্বৰ 1 ইয়াৰ পাছৰ কথাখিনি আপোনালোকে এআইডিএফ কোডক এআইডিএফ এটা উত্তৰ দিব পাৰিব আমি কেৱল উত্তৰৰ কাৰণে 5 বজা লৈকে ৰৈ আছো 5 বজা লৈকে অপেক্ষা কৰিম 5 বজাৰ ভিতৰত সকলো খবৰ 5 বজাৰ পাছত সকলো খবৰ ফাইনাল হ'ব আৰু তাৰ পাছত আমাৰ যি পৰৱৰ্তী ষ্টেপ হ'ব আমাৰ পৰৱৰ্তী পদক্ষেপ এই পদক্ষেপ ঘোষণা কৰিম ইতিমধ্যে আৰম্ভ হৈছে ৰাজ্যসভা নিৰ্বাচনৰ ভোট গণনা বিধানসভা কক্ষত বৰ্তমান অব্যাহত আছে ভোট গণনা আজি নিৰ্ণয় হ'ব তিনি গৰাকী প্ৰাৰ্থীৰ ভাগ্য প্ৰথমখন আসনত প্ৰায় নিশ্চিত পবিত্ৰ মাৰ্ঘেৰিতাৰ বিজয় দ্বিতীয়খন আসনত ৰণগুৰা নাৰ্জাৰী বনাম ৰিপুণ বৰা 6 বজাত আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব ফলাফল ইতিমধ্যে বিধানসভাত অব্যাহত আছে ভোট গণনা প্ৰক্ৰিয়া আজি নিৰ্ণয় হ'ব তিনি গৰাকী প্ৰাৰ্থীৰ ভাগ্য আৰু প্ৰথমখন আসনত ইতিমধ্যে পবিত্ৰ মাৰ্ঘেৰিতাৰ বিজয় নিশ্চিত বিজেপি মিত্ৰজোঁটৰ প্ৰথম পছন্দৰ প্ৰাৰ্থী পবিত্ৰ মাৰ্ঘেৰিতা দ্বিতীয়খন আসনত আগবঢ়োৱা হৈছে ৰণগুৰা নাৰ্জাৰী ইফালে আছে বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী ৰিপুণ বৰা আৰু বিশ্বাস অবিশ্বাসৰ মাজত আজি ইতিমধ্যে ভোট গ্ৰহণ প্ৰক্ৰিয়া সম্পন্ন হৈছে আৰু ভোট গ্ৰহণ প্ৰক্ৰিয়া বিতৰ্কৰ বতত সোমাই পৰিছে ইতিমধ্যে বিশ্বাসঘাতকতা কোনে কা কৰিছে পৰ্যায়ক্ৰমে পোহৰলৈ আহিছে সেই খবৰ সিদ্দিক আহমেদ গাদ্দাৰ নম্বৰ 1 আখ্যা দিয়া হৈছে অখিল গগৈয়ে সেই আখ্যা দিছে সিদ্দিক আহমেদক ইতিমধ্যে কংগ্ৰেছৰ পৰা নিলম্বন কৰা হৈছে সিদ্দিক আহমেদক আৰু কেইছু মুহূৰ্তৰ অপেক্ষাই মুহূৰ্তত ক্ষণতে ক্ষমাৰ পিছতেই আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব নিৰ্বাচনৰ ফলাফল আৰু ভোট গণনাৰ প্ৰতিমুহূৰ্তৰ আপডেট আমি লাভ কৰি আছো দুগৰাকীকৈ জ্যেষ্ঠ সাংবাদিক আছে এইখিনি মুহূৰ্তত দিশপুৰত ভিতৰত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আৰু বিধানসভাৰ কক্ষৰ বাহিৰত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা মই আকৌ এবাৰ ৰাজু বৰুৱাৰ সৈতে সংযুক্ত হৈছো এই মুহূৰ্তত ৰাজু এই মুহূৰ্তৰ কি আপডেট লাভ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে গাদ্দাৰ নম্বৰ 1 ইতিমধ্যে জানিব পৰা হৈছে কোনে কাক বিশ্বাসঘাতকতা কৰিলে সেয়াও পোহৰলৈ আহিব ভোট গণনাৰ বৰ্তমানৰ কি আপডেট আছে আপোনাৰ হাতত চাওক এতিয়ালৈকে যি আমি যিখিনি খবৰ ভিতৰৰ পৰা লাভ কৰিছোঁ সেই খবৰ অনুসৰি ভোট গণনাৰ প্ৰস্তুতিহে চলি আছে চেণ্ট্ৰেল হলত 5:04 যোৱাৰ লগে লগে সেই প্ৰস্তুতি আৰম্ভ হৈছিল কিন্তু এতিয়াও অৱশ্যে ভোট গণনা সম্পূৰ্ণ হোৱা নাই কাৰণ ইয়াত কিছু কথা আহি পৰিছে যে ইচিআই ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ অনুমোদন বিচাৰিছে বিৰোধীয়ে কাৰণ ৰাতিপুৱাৰ ভাগত তেওঁলোকে 4জন শাসকীয় বিধায়কৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিল যে তেওঁলোকে ভোটটো ক'ৰবাত নহয় ক'ৰবাত কাৰোবাক দেখুৱাইছে বা তেওঁলোকৰ ভোটটো নাকচ হ'ব লাগে তেনেকুৱা ধৰণৰ ভোট খাৰিজ হোৱাৰ বাবে তেওঁলোকে যি অভিযোগ আনিছিলে সেই অভিযোগৰ ভিত্তিতে নিৰ্বাচন আয়োগলৈ ইতিমধ্যে ৰিটাৰ্ণিং বিষয়াই পত্ৰ লিখিছে গতিকে সেই পত্ৰৰ যিটো অনুমোদন সেই অনুমোদন কিছু সময়ৰ পিছতে লাভ কৰিব গতিকে আধা ঘণ্টামান লাগিব বুলি সেই খবৰো ভিতৰৰ পৰা আহিছে ইয়াৰ লগতে আন এক খবৰো দিব বিচাৰিম যে শশীকান্ত দাসৰ ভোটটো ইতিমধ্যে কোৱা হৈছে যে কংগ্ৰেছৰ ফালৰ তৰফৰ পৰা কংগ্ৰেছৰ যিগৰাকী ইয়াত তেওঁ অবজাৰ্ভাৰ হিচাপে আছিলে সেই সময়ত তেওঁ পৃথ্বীৰাজ সাথে তেওঁ এটা কথা লিখিছে যে শশীকান্ত দাস ৰহাৰ বিধায়ক শশীকান্ত দাসৰ ভোটটো না তেওঁ শাসকীয় পক্ষক দিছে বুলি তেওঁ লিখিছে আৰু তেওঁৰ পদটো অৰ্থাৎ ভোটটো সম্পূৰ্ণৰূপে কেঞ্চেল হ'ব লাগে বা খাৰিজ কৰিব লাগে বুলি তেনেকুৱা ধৰণৰ এক পত্ৰও ইতিমধ্যে তেওঁ দিছে গতিকে এই গোটেই বিষয়খিনি যদি আমি চাওঁ বিশ্বাস অবিশ্বাসৰ যিখিনি কথা আপুনিও ইতিমধ্যে উল্লেখ কৰিছে জয়ন্ত যে বিশ্বাস অবিশ্বাসৰ যিখন খেল সেই খেলখনত কিন্তু পুনৰবাৰ
এইবাৰ কংগ্ৰেছ ইয়াত পৰাভূত হৈছে। আমি যদি কংগ্ৰেছৰ যিখিনি সংখ্যা যদি আমি চোৱা যায়, আমি কিছু সময়ৰ পূৰ্বে সেই কথাই আলোচনা কৰিছোঁ জয়ন্ত আপোনাৰ সৈতেও, যে 29 বিধায়ক 2021 চনৰ নিৰ্বাচন বেছি সময় যোৱাও নাই, খুব 10 মাহৰ ভিতৰতে এই সময় গোটেই ঘটনা পৰিঘটনা ঘটিছে। এই 10 মাহৰ ভিতৰতে 29 বিধায়ক থকা কংগ্ৰেছৰ বৰ্তমান বিধায়কৰ সংখ্যা হৈছেগৈ 27ৰ পৰা তেওঁলোকে 3 নিলম্বিত। এতিয়া যদি চোৱা যায় শশীকান্ত দাসক নিলম্বন কৰা হৈছে, ঠিক একেদৰে সিদ্দিক আহমেদক নিলম্বন কৰা হৈছে, আৰু তাৰ লগতে শ্বেৰমান আলী তেওঁ ইতিমধ্যে নিলম্বিত হৈ আছে। আমি ভূপেন বৰা যিহেতু বাহিৰলৈ ওলাই আহিছে, এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ সৈতে আমি কথা পাতিবলৈ যত্ন কৰিম, তেওঁৰ প্ৰতিক্ৰিয়া আমি গ্ৰহণ কৰিম যে ভূপেন বৰাই এই ক্ষেত্ৰত যিখিনি ঘটনা পৰিঘটনা হৈছে সেই সম্পৰ্কে বিজেপি মিত্রজোঁটৰ 4 বিধায়ক আৰু কংগ্ৰেছৰ 1 বিধায়কৰ বিৰুদ্ধে আমি খন্তেক সময়তে হেল্ল' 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 কোন সুপ্ৰিম কোৰ্টৰ এ আই চি চি সিং নেতৃত্ব আমি কেনচেল কৰিবৰ কাৰণে, দুৰ্গাদাস বড়ো ভোটটো কেনচেল কৰিবৰ কাৰণে, হিতেন গোস্বামী, গণেশ লিম্বু, সঞ্জয় কিষাণ এই 5 ভোট কেনচেল কৰিবৰ কাৰণে আমি কেন্দ্ৰীয় নিৰ্বাচন আয়োগক ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে তেখেতে কৈছিলে। আৰু আমাৰ দলৰ হৈ জ্যেষ্ঠ অধিবক্তা অভিষেক কোনো সিংবিয়ে যুক্তি আগবঢ়াইছে আৰু তেওঁলোকে এতিয়া কেছটো লৈছে, পৰৱৰ্তী সময়ত আমি আপোনালোকক জনাম তেখেতসকলে কি সিদ্ধান্ত লৈছে। নিৰ্বাচন আয়োগে এতিয়া আপোনালোকে হয় সেইটোৱে কৈ আছোঁ যে অলপ খন্তেক সময়ৰ আগতে আমি অভিষেক মনু সিংবি নেতৃত্বত জিতেন্দ্ৰ সিং ডাঙৰীয়া মোৰ আমাৰ দিব্যবত শইকীয়াৰ টিম 5 হিতেন গোস্বামী, সঞ্জয় কিষাণ এই 5 ভোট কেনচেল কৰিবৰ কাৰণে আমি স্বীকৃতিক আৰু ভিডিঅ' আমি তেখেতসকলৰ হাতত দিছোঁ। সিদ্দিক আহমেদৰটো কেনচেলেই হ'ব, সেইটোতো ইলেকশ্যন কমিশ্যনক দিবলগীয়া নাই। নাই, এইখিনি আমি ইলেকশ্যন কমিশ্যনক জনাইছোঁ, তেওঁলোকে কেছটো চাম বুলি কৈছে। জয়ন্ত, এয়া আছিলে ভূপেন বৰা। আৰু ভূপেন বৰাই ইতিমধ্যে এটা কথা উল্লেখ কৰিছে যে তেওঁলোকে 5 বিধায়ক, শাসকীয় 4 বিধায়ক আৰু কংগ্ৰেছৰ 1 শশীকান্ত দাসৰ কথাটো আমি উল্লেখেই কৰিছিলোঁ কিছু সময়ৰ পূৰ্বে, আৰু তাৰ লগতে তেওঁলোকে আৰু কেইগৰাকী বিধায়কৰ তেওঁলোকে নাম উল্লেখ কৰিছে আৰু সেইকেইটা খাৰিজ কৰি বুলি, নাকচ কৰিব লাগে বুলি তেওঁলোকে ইলেকশ্যন কমিশ্যনক দিছে। আৰু ইলেকশ্যন কমিশ্যনৰ পৰা তেওঁলোকে এই কথা তেওঁলোকে এটা বিচাৰিছে যে ইয়াৰ তেওঁলোকে ৰাতিপুৱাৰ পৰা যিখিনি দাবী কৰি আছিলে সেই দাবীৰ ভিত্তিতে যাতে গোটেই কথাখিনি হয়। আৰু এই ক্ষেত্ৰত শশীকান্ত দাস কংগ্ৰেছৰ বিধায়ক, কিন্তু সিদ্দিক আহমেদৰ ভোটটো তেওঁলোকেই কৈছে যে তেওঁলোকৰ এই ভোটটো অলৰেডি নাকচেই হৈছে। আৰু তাৰ লগতে তেওঁলোকে দুৰ্গাদাস বড়ো, তাৰ লগতে গণেশ কুমাৰ লিম্বু এইসকল বিধায়কৰো, শাসকীয় বিধায়কৰো ভোট নাকচ লাগে বুলি তেওঁলোকে দাবী জনাইছে। আৰু এই দাবীৰ ভিত্তিত ইলেকশ্যন কমিশ্যনে, নিৰ্বাচন আয়োগে কেনেকুৱা ধৰণৰ কি প্ৰতিক্ৰিয়া ইয়াৰ পিছত প্ৰকাশ কৰে বা তেওঁলোকৰ ষ্টেপ কেনেকুৱা ধৰণৰ হ'ব সেই সকলো কথা কিছু সময়ৰ পিছতে গম পোৱা যাব। আৰু বিজু কুমাৰ ৰাজু, কিহৰ ভিত্তিত এই 5 শাসকীয় পক্ষৰ বিধায়কৰ ভোট কেনচেল হ'ব লাগে বুলি তেওঁলোকে দাবী উত্থাপন কৰিছে, সেই ভিত্তিকেইটা কি কি? তেওঁলোকে এজেণ্টৰ উপৰিও আন কাৰোবাক ভোট প্ৰদৰ্শন কৰিছিল যাৰ পৰিপ্ৰেক্ষিতত এই দাবী উত্থাপন হৈছে?
চাওক, পুৱাৰ ভাগতে তেওঁলোকে তেনেকুৱা ধৰণৰ অভিযোগ আনিছিলে। পুৱাৰ ভাগতে এই কথা উল্লেখ কৰিছিল যে দুৰ্গাদাস বৰুৱাই যেতিয়া প্ৰথম ভোটটো তেওঁ প্ৰদান কৰিছিলে, ভোটটো প্ৰদান কৰাৰ পিছতে তেওঁৰ যিগৰাকী এজেণ্ট আছিলে, বি পি এফৰ যিগৰাকী এজেণ্ট, সেই এজেণ্টগৰাকীক তেওঁ যেতিয়া ভোটটো প্ৰদৰ্শন কৰিছিলে, সেইটো এটা নিয়ম, প্ৰদৰ্শন কৰিব লাগে, তেওঁ এজেণ্টক প্ৰদৰ্শন কৰিছিলে, তাৰপিছত কিন্তু তেওঁ ঘূৰাই পেলাই পুনৰবাৰ সেইটো প্ৰদৰ্শন কৰিছিলে। অৰ্থাৎ তেওঁ যেতিয়া ঘূৰাই দিছিল কাগজখন, তেওঁ যিখন বেলট আছিলে, সেই ঘূৰাই দিয়া বেলটখনে নিশ্চয়কৈ বেলেগ যিখিনি আৰু এজেণ্ট থাকিব, কংগ্ৰেছ বা অন্য দলৰ যিসকল এজেণ্ট থাকিব, সেই এজেণ্টসকলেও সেই ভোটটো, তেওঁ দিয়া ভোটটো গম পাব পাৰে। গতিকে এই গোটেই প্ৰক্ৰিয়াটোৰ মাজৰে তেওঁলোকৰ অভিযোগ তেনেকুৱাই যে সঞ্জয় কিষাণ হওক বা দুৰ্গাদাস বৰুৱাই হওক, গণেশ কুমাৰ লিম্বুৱে হওক, এইসকল যি শাসকীয় বিধায়ক আছে, তেওঁলোকৰ ভোটটো তেওঁলোকে নাকচ কৰিবৰ বাবে ইতিমধ্যেই অভিযোগ উত্থাপন কৰিছিল পুৱাৰ ভাগত, আৰু তাৰপিছতে তেওঁলোকে সেই অভিযোগ ইতিমধ্যে দাখিল কৰিছে ইলেকশ্যন কমিশ্যনক। গতিকে ইলেকশ্যন কমিশ্যনে কেনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে, ইয়াৰ পিছত তেওঁলোকৰ ব্যৱস্থা কি গ্ৰহণ কৰে, সেয়া লক্ষণীয় হ'ব। কিন্তু বিজু কুমাৰ ডেকা যিহেতু ভিতৰত আছে জয়ন্ত, গতিকে বিজু কুমাৰ ডেকাই ভিতৰৰ যিখিনি খবৰ আছে, ভিতৰৰ খবৰখিনি নিশ্চয়কৈ সুচাৰুৰূপে দিব পাৰে। নিশ্চয় ৰাজু, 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 আপুনি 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 থাকক, সেই স্থানত থাকক, বিভিন্নজনৰ ভাষ্য আপুনি সংগ্ৰহ কৰিব। এইখিনি মুহূৰ্তত আমি চেণ্ট্ৰেল হলৰ ভিতৰত থকা আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ। বিজু, এই মুহূৰ্তৰ কি খবৰ আছে? ৰাজুৱে ইতিমধ্যে জনাইছে যে প্ৰক্ৰিয়া বৰ্তমান চলি আছে, কিন্তু এতিয়াও আনুষ্ঠানিকভাৱে ভোট গণনা আৰম্ভ হোৱা নাই। কি খবৰ আছে আপোনাৰ হাতত চেণ্ট্ৰেল হলৰ ভিতৰৰ পৰা? হয়, 5 বজাৰ লগে লগে আচলতে নিয়মমতে ভোট গণনা পৰ্ব চলিব লাগিছিল, কিন্তু কংগ্ৰেছৰ বিৰোধী কংগ্ৰেছৰ তৰফৰ পৰা 5গৰাকী বিধায়কৰ বিৰুদ্ধে তেওঁলোকে অভিযোগ দাখিল কৰিছিল ৰিটাৰ্ণিং বিষয়াক। তাৰ ফলশ্ৰুতিত ৰিটাৰ্ণিং বিষয়াই ইতিমধ্যে দেশৰ নিৰ্বাচন আয়োগলৈকে এই গোটেই বিষয়খিনি লৈ তেওঁলোকে জনাইছে, আৰু ইয়াৰ পাছত শুনানি ইতিমধ্যে হৈ গৈছে বুলি পেলাই জানিব পৰা গৈছে। কিন্তু এই মুহূৰ্তলৈকে দেশৰ নিৰ্বাচন আয়োগৰ তৰফৰ পৰা কোনো অনুমোদন এই মুহূৰ্তলৈকে ৰিটাৰ্ণিং বিষয়াগৰাকীৰ হাতলৈকে অহা নাই। যেতিয়াই ৰিটাৰ্ণিং বিষয়াগৰাকীলৈকে অনুমোদন আহিব এই চি আইৰ তৰফৰ পৰা, তেতিয়াই ভোট গণনা পৰ্ব আৰম্ভ হ'ব। আৰু এই মুহূৰ্তত মই চেণ্ট্ৰেল হলৰ সন্মুখতে উপস্থিত আছোঁ, আৰু মোৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে বি পি এফৰ জ্যেষ্ঠ বিধায়ক ৰবীনাম নাৰ্জাৰী ডাঙৰীয়া। তেওঁৰ পৰা আমি পোনপটীয়াকৈ জানিব বিচাৰিম, গোটেই প্ৰক্ৰিয়াটো অলপ লেহেমীয়া হৈছে। 3 ঘণ্টা 10 মিনিটমানৰ ভিতৰতে 126গৰাকী বিধায়কে আজি ভোটাধিকাৰ সাব্যস্ত কৰিলে, কোনো ধৰণৰ খেলি মেলি বাহিৰতো হোৱা নাই। ভিতৰত কি হৈছে সেইটো অৱশ্যে আমি জানিব নোৱাৰোঁ, কিন্তু এতিয়া 5 বজাৰ পৰা ভোট গণনা আৰম্ভ হোৱাৰ কথা আছিল, কিন্তু লেহেমীয়া হৈছে, পলম হৈছে, ই চি আইৰ পৰা অনুমোদন পোৱা নাই। চাওক, আপুনি যেনেকৈ ক'লে যে ইমান সুন্দৰকৈ খুব কম সময়ৰ ভিতৰতে আমি এম এল এবিলাকে নিজৰ ভোটটো প্ৰদান কৰি পেলাই ইলেকশ্যনটো আমি সমাপ্ত কৰিব পাৰিলোঁ। কিন্তু কংগ্ৰেছ দলৰ পৰা আমি নাজানো তেখেতসকলে কিহৰ কাৰণে কিহৰ ভিত্তিত এইবিলাক কমপ্লেইন দিছে। মই ভাবোঁ এইবিলাক একেবাৰে যুক্তিহীন, অযথা কিছুমান কমপ্লেইন তেওঁলোকে দিছে। তেখেতসকলৰ দলৰ বিধায়কসকলে কি কৰিছে কি কৰা নাই আমি সেইবিলাক ক'ব নাযাওঁ। ভুল যদি হৈছে তেওঁলোকৰ বিধায়কসকলৰ ফালৰ পৰা হ'ব পাৰে, কিন্তু আমি যিটো জানো যে আমাৰ বিধায়কসকল যিবিলাকে এতিয়া মিত্ৰজোঁট হিচাপে আমি আছোঁ ইয়াত, বিধায়কসকলে সুন্দৰভাৱে আমাৰ এটা ট্ৰেইনিং কেতিয়াবাই হৈ যোৱা আছে, আৰু কোনো বিধায়কে আমাৰ ফালৰ পৰা ভুল হোৱাৰ কোনো তেনেকুৱা ধৰণৰ প্ৰশ্নই আহিব নোৱাৰে। আজি আমাৰ যিবিলাকৰ এগেইনষ্টত এতিয়া ভুল হোৱা বুলি তেওঁলোকে অজুহাত দেখুৱাই কমপ্লেইন দিছে, এইবিলাক কমপ্লেইনটো দিয়াৰ কাৰণে কাউণ্টিঙৰ বেলেগ কাজ যথেষ্ট পলম হৈছে, সেইটো মানে অনুচিত, এইটো হ'ব নালাগিছিলে। কোনো কাৰণতে আজি সেইটো কমপ্লেইনৰ পাছত যদিও কাউণ্টিং কৰিবলৈ আৰম্ভ কৰা হয়, দেখা পাব যে ইয়াত কোনো তেনেকুৱা ভুল যে হৈছিল সেইটো কোনেও ইয়াত ধৰিব নোৱাৰিব যে ভুল তেনেকুৱা একো হোৱা নাই, শুদ্ধভাৱে ভোটদান কৰিছে। নিয়ম নীতি প্ৰচিডিউৰ আৰু ইলেকশ্যন মডেল কোড অফ কণ্ডাক্ট যেনেকুৱা ধৰণৰ হয় ৰাজ্যসভাৰ নিৰ্বাচনৰ কাৰণে, এই গোটেইখিনি পালন কৰিহে আমাৰ বিধায়কবিলাকে ভোট প্ৰদান কৰিছে। গতিকে ইয়াত আমাৰ বিধায়কবিলাকৰ কোনো তেনেকুৱা ভুল হোৱা নাই। কংগ্ৰেছৰ অভিযোগ আপোনাৰ বি পি এফৰ জ্যেষ্ঠ বিধায়ক দুৰ্গাদাস বৰুৰ বিৰুদ্ধে যে তেওঁ পুলিং এজেণ্টক, অথৰাইজ পুলিং এজেণ্টক দুইফাল দেখাইছে, ৰাইজ মানে ৰাজহুৱা হৈছে বুলি অভিযোগ কৰিছে। ঠিক একেদৰে মন্ত্ৰী সঞ্জয় কিষাণৰ বিৰুদ্ধে অভিযোগ একেটাই আহিছে, প্ৰাক্তন পূৰ্বৰ অধ্যক্ষ হিতেন গোস্বামীৰ বিৰুদ্ধে একেই অভিযোগ আনিছিলে। বহুত চাওক, আপোনালোকে যিটো মানে সভাকক্ষত ভোটদান কৰা হৈছে তাতো কোনো ৰাইজ নাই নহয়, তাতো কোনো তেনেকুৱা বেলেগ মানুহ নাই নহয়, আমাৰ বেলত আমাৰ এজেণ্টক আমি দেখুৱাই দিছোঁ।
আৰু আমাৰ বেলত আমাৰ এজেণ্টক দেখুৱাবৰ কাৰণে আমাৰ এজেণ্ট তাতে বহি আছে। গতিকে আমাৰ এজেণ্টক আমি দেখুৱাব লাগিব, মানে ইফালে হওক বা ইফালে হওক আমি দেখুৱাব লাগিব, সেইটো নিয়মৰ কথা। আৰু এই নিয়মটো পালন কৰি পেলাই দেখুৱাই দিয়াটো যদি ভুল হয়, দেখুৱাই দিয়ক তেখেতসকলে ইলেকশ্যন মডেল কোডৰ কোনটা গাইডলাইনত মানে তেনেকুৱা দেখুৱাই দিয়াৰ একো নিয়ম নাছিল বুলি তেওঁলোকে সেইটো নিয়মটো আমাক দেখুৱাই দিয়ক। আজি দুৰ্গাদাস বৰুৱাই যদি দেখুৱাই দিছে, নিজৰ এজনক দেখুৱাই দিছে, বেলেগ এজনক দেখুৱাই দিয়া নাই, সেইটোনো আৰু কি মানে ভুল, একো ভুল নহয়। এইটো কংগ্ৰেছৰ নিজৰে বিধায়ক চিদ্দিক আহমেদক তেওঁলোকে আজি নিলম্বন কৰিব লাগিব, পাৰ্টিৰ প্ৰাথমিক সদস্য পদৰ পৰাও নিলম্বন কৰিছে। চাওক, এইটো তেওঁলোকৰ দলীয় আভ্যন্তৰীণ বিষয়, তেখেতসকলৰ দলৰ মাজত যে অনুশাসন আজি তেওঁলোকে ৰক্ষা কৰিব নোৱাৰিলে, যাৰ কাৰণে এজন বিধায়কক তেখেতসকলে নিলম্বন কৰিবলগা হ'ল, মই সেইটো ক'ব নাযাওঁ। কিন্তু হয় কথাটো সঁচা যে তেওঁলোকৰ বিধায়কবিলাকৰ মাজত যথেষ্ট খেলিমেলি হোৱাটো আমি যোৱা মানে পৰহিৰ পৰাই দেখা পাওঁ। তেওঁলোকৰ যিটো হেৰি আছে, ককাই ভাই আছে, তেওঁলোকৰ পৰিয়ালৰ মাজত যথেষ্ট বিভাজন হোৱাটো আমি দেখা পাইছোঁ, মতবিৰোধ হোৱাটো আমি দেখা পাইছোঁ। গতিকে তেখেতসকলৰ কোনজন MLA কি ভুল কৰিছে কৰা নাই তেখেতসকলে সেই এতিয়া ক'ব পাৰিব, কিন্তু অসমবাসী ৰাইজে আমি সকলোৱে জানো যে তেওঁলোকৰ মাজত ভুল যে কিবা নহয় কিবা ক'তবা নহয় ক'তবা যে তেখেতসকলে নিজে নিজে কৰিছে, আৰু এই নিজৰ মাজত ভুল হোৱাৰ কাৰণে আজি আমাৰ এই নিৰ্বাচনত অযথা এইবিলাক সমস্যাৰ সৃষ্টি হৈছে, গণনাত মানে পলম হোৱা ইয়াৰ কাৰণে আজি সৃষ্টি হৈছে। আপুনি কংগ্ৰেছৰ ভৱিষ্যতৰ সন্দৰ্ভত কি ক'ব আজি ৰাজ্যসভাৰ মানে নিৰ্বাচনৰ পাছত? এইটো তেওঁলোকৰ মানে দলীয় ভীতি, দলীয় শক্তি ধৰি ৰখাৰ কাৰণে তেওঁলোকৰ দলীয় মজিয়াত তেখেতসকলে বিজু কুমাৰ ডেকা আমি কিছু সময় বিদায় ল'ম, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। আপোনাৰ সৈতে প্ৰতি মুহূৰ্তৰ খবৰ আপোনাৰ জৰিয়তে আমি দিম আমাৰ News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক। আৰু এনেদৰে বৰ্তমান উৎকণ্ঠা ক্ৰমাৎ বৃদ্ধি পাইছে, এতিয়াও আৰম্ভ হোৱা নাই আনুষ্ঠানিকভাৱে ভোট গণনা প্ৰক্ৰিয়া, কিয়নো নিৰ্বাচন আয়োগৰ পৰা সেউজ সংকেত ৰিটাৰ্ণিং বিষয়াই এতিয়াও লাভ কৰা নাই, কাৰণ কংগ্ৰেছে কেইবাটাও অভিযোগ দাখিল কৰিছে, অভিযোগ উত্থাপন কৰিছে, বিশেষকৈ শাসকীয় পক্ষৰ পাঁচগৰাকী বিধায়কৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে নিৰ্বাচন আয়োগৰ ওচৰত, আৰু যাৰ পৰিপ্ৰেক্ষিতত কিছু বিলম্ব হৈছে ভোট গণনা প্ৰক্ৰিয়াত। আৰু কিছু সময় পিছতে ছবিখন স্পষ্ট হৈ ওলাব কোনে বিজয়ৰ সেই হাঁহি মাৰিবলৈ সক্ষম হ'ব। মুঠৰ ওপৰত এইবাৰ বিশ্বাস অবিশ্বাসৰ যুঁজ বাগৰৰ মাজেৰে সম্পন্ন হ'ল ৰাজ্যসভাৰ হাই ভল্টেজ নিৰ্বাচন। আৰু ইয়াৰে সৈতে সময় হ'ল চিটি 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।